Dear student, welcome to EB Chemistry. যোৱা 25 জানুৱাৰীত প্ৰকাশ পাইছে এইচএছ ফাৰ্ষ্ট ইয়াৰৰ পৰীক্ষাৰ ৰুটিন আৰু এই ৰুটিনখন কিছুমানে কৈ আছে এই ৰুটিনখন মিছা। এই ৰুটিনখন এছেকৰ কোনো অফিচিয়েল ৱেবছাইটত নাই, গতিকে ৰুটিনখন সম্পূৰ্ণৰূপে মিছা। মোকো মোৰ কিছুমান ষ্টুডেণ্টে আহি ক'লে সিহঁতৰ টিউশ্যন ছাৰে বা সিহঁতৰ বন্ধুবৰ্গই কৈ আছে ৰুটিনখন মিছা। তো আজি ক্লিয়াৰ কৰি দিব খুজিম এই ৰুটিনখন সঁচা নে মিছা, আপোনালোকৰ কনফিউজন দূৰ কৰি দিম। ইয়াৰ উপৰিও এনভাইৰনমেণ্টেল এডুকেশ্যন অৰ্থাৎ পৰিৱেশ শিক্ষা এই ছাবজেক্টৰ বিষয়ে ষ্টুডেণ্টবোৰে নাজানে। মই যিকেইজন ষ্টুডেণ্টক সুধিছোঁ সিহঁতে কৈ আছে এই ছাবজেক্টটো আমাৰ নহয়। এতিয়া সেই ছাবজেক্টটো সব সকলো ষ্টুডেণ্টে পৰীক্ষা দিব লাগিব নে নেলাগে, সেইটো আজি এই ভিডিঅ'ৰ শেষত আলোচনা কৰিম। গতিকে চাই থাকক আজিৰ ভিডিঅ'টি। তো ইয়াতে আপোনালোকে চাব পাৰে যিখন ৰুটিন লৈ আলোচনা কৰিম আজি, সেই ৰুটিনটো যোৱা 25 জানুৱাৰীত প্ৰকাশ পাইছে আৰু ইয়াতে তাত ধুনীয়াকৈ চিগনেচাৰো আছে। এক্সামিনেশ্যন কণ্ট্ৰলাৰ পংকজ বৰঠাকুৰ ধুনীয়াকৈ চিগনেচাৰ কৰি দিছে। তো ইয়াৰ উপৰিও এই ৰুটিনখন আপোনালোকে একবাৰ নিজে চাই লওক। তো এতিয়া ৰুটিনখন সঁচা নে মিছা কেনেকৈ চেক কৰিব, আপোনালোকে নিজেই চেক কৰিব পাৰে ৰুটিনখন সঁচা নে মিছা। ইয়াৰ বাবে আপোনালোকে কি কৰিব, আপোনালোকৰ মোবাইলত থকা ক্ৰমত গুচি যাব। ক্ৰম বা যিকোনো ব্ৰাউজাৰত গুচি যাব পাৰে। মই যেনেকৈ মোৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'লোঁ। লোৱাৰ পিছত এনেকুৱা ইণ্টাৰফেচ চলি আহিল। ইয়াতে চাৰ্চ আছে, চাৰ্চ অপশ্যনত গৈ আপোনালোকে ইয়াতে লিখিব আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল অৰ্থাৎ AHSEC লিখি ইয়াতে আপোনালোকে তলত দেখা পাব এনেকৈ, ইয়াতে এই তলত দেখা পাব গো অপশ্যন আছে। গো অপশ্যনত আপোনালোকে কি কৰিব, ক্লিক কৰি দিয়ক। ক্লিক কৰিলে কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ চলি অহাৰ পিছত আপোনালোকে এই ওপৰৰ যিটো ৱেবছাইট পাব একেবাৰে ওপৰত অফিচিয়েল ৱেবছাইট, ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ চলি আহিল। অহাৰ পিছত ইয়াতে আপোনালোকে যাব অলপ, যোৱাৰ পিছত ইয়াতে এক্সামিনেশ্যনছ আছে। এই এক্সামিনেশ্যন ৱেবছাইটটোত আপোনালোকে কি কৰি দিব, ক্লিক কৰি দিব। দিয়াৰ পিছত এনেকুৱা এক্সামিনেশ্যন নটিফিকেশ্যন এণ্ড ফৰ্ম ইয়াতে ক্লিক কৰি দিব। দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ চলি আহিল আৰু আপোনালোকে ওপৰতে ইয়াতে লিখা আছে এইচএছ ফাৰ্ষ্ট ইয়াৰ এক্সামিনেশ্যন 2023 প্ৰগ্ৰাম। এইটোত আপোনালোকে কি কৰক, ক্লিক কৰক। ক্লিক কৰাৰ পিছত ডাউনলোড অপশ্যন থাকিব, ডাউনলোড অপশ্যনত ক্লিক কৰি দিব। দিয়াৰ পিছত যিকোনো এটা এপছত আপোনালোকে সেইটো অ'পেন কৰি লওক। মই এইটো এপছত অ'পেন কৰি ল'লোঁ। ইয়াতে সেই ৰুটিনখন যিখন ৰুটিন আগত আপোনালোকক দেখাইছিলোঁ সেই ৰুটিনখন ইয়াতে আহি গৈছে। সেই একেখন ৰুটিন আহিল, তাৰমানে ৰুটিনখন সম্পূৰ্ণৰূপে সঁচা, ইয়াক কোনো মিছা ক'ব নোৱাৰে। তো এতিয়া মই কৈছিলোঁ ভিডিঅ'ৰ শেষত EVS ছাবজেক্টৰ বিষয়ে আলোচনা কৰিম। ইয়াতে দেখক আপোনালোকে EVS অৰ্থাৎ এনভাইৰনমেণ্টেল এডুকেশ্যন, যাক অসমীয়াত পৰিৱেশ শিক্ষা বুলি কোৱা হয়। ইয়াতে এই ছাবজেক্টটো অৰ্থাৎ এই বিষয়টোৰ পৰীক্ষা অনুষ্ঠিত হ'ব মাৰ্চৰ 23 তাৰিখত অৰ্থাৎ মাৰ্চ 23। ইয়াতে আপোনালোকে চাই লওক এনভাইৰনমেণ্টেল এডুকেশ্যন। এই ছাবজেক্টটো কোনে পৰীক্ষা দিব লাগিব বা এই ছাবজেক্টটো কাৰ আছে। সকলো ষ্টুডেণ্টক মই যিকেইটা ষ্টুডেণ্টক সুধিছিলোঁ এই ছাবজেক্টটোৰ কথা, সকলোৱে প্ৰায়বিলাকেই কৈছে, সকলোবোৰ ষ্টুডেণ্টেই প্ৰায় কৈছে সিহঁতৰ এই ছাবজেক্টটো নাই, অৰ্থাৎ সিহঁতে এই ছাবজেক্টটো লোৱা নাই, সিহঁতৰ এই ছাবজেক্টটো পৰীক্ষা দিব নালাগে। কিন্তু মই সেইসকল ষ্টুডেণ্টক ক'ব খোজোঁ এই ছাবজেক্টটো কোনো এটা ষ্টুডেণ্টৰ কাৰণে বেলেগকৈ নহয়, এই ছাবজেক্টটো সকলো ষ্টুডেণ্টৰ কাৰণে কম্পালচাৰী। হয়তো সেই ষ্টুডেণ্টটো হ'ব পাৰে আৰ্টছৰ,
হয়তো হ'ব পাৰে ছায়েন্সৰ আৰু হ'ব পাৰে কমাৰ্চৰ। অৰ্থাৎ এই ছাবজেক্টটো সকলো ষ্টুডেণ্টৰ কাৰণেই কম্পালচাৰী, চবেই এই ছাবজেক্টটোৰ পৰীক্ষা দিব লাগিব। এতিয়া এই ছাবজেক্টটোৰ পৰীক্ষা কিমান মাৰ্কৰ হয়? এই ছাবজেক্টটোৰ পৰীক্ষাটো হ'ব 50 মাৰ্কৰ। 50ৰ ভিতৰত 40 মাৰ্ক থাকিব থিয়ৰীত আৰু 10 মাৰ্ক থাকিব প্ৰজেক্টত। এই থিয়ৰী এই 40 মাৰ্কৰহে পৰীক্ষা অনুষ্ঠিত হ'ব। এতিয়া এই 40ৰ ভিতৰত যিমান পায় তাৰ লগত আৰু এই 10 মাৰ্কৰ ভিতৰত যিমান পায় সেই দুটা এড কৰি যিমান মাৰ্ক পায় সেইটো হ'ব আপোনালোকৰ টোটেল মাৰ্ক। এতিয়া কথা হ'ল এই মাৰ্কটো EVSৰ মাৰ্কটো আপোনালোকৰ মাৰ্কশ্বিটত নাহে। এইটো ফাৰ্ষ্ট ইয়াৰৰ মাৰ্কশ্বিটত গ্ৰেড হিচাপে পাব আৰু ছেকেণ্ড ইয়াৰৰ মাৰ্কশ্বিটখনত আপোনালোকে ইয়াক গ্ৰেড হিচাপে পাব। এতিয়া এটা আপোনালোকক ছেকেণ্ড ইয়াৰৰ মাৰ্কশ্বিট দেখাই ল'ব খোজোঁ। এটা মাৰ্কশ্বিট লৈ আহিলোঁ। এই মাৰ্কশ্বিটটোত আপোনালোকে দেখা পাইছে তলত, একেবাৰে তলত চাওকচোন, ইয়াতে B গ্ৰেড লিখা আছে, অথচ ষ্টুডেণ্টজনে ফাৰ্ষ্ট ডিভিজন পাইছে, 341 মাৰ্ক পাইছে। ইয়াতে লিখা আছে কি B গ্ৰেড। এই গ্ৰেডটো ক'ৰ পৰা আহিল? আৰু তাৰ ছাইডত লিখা আছে ইয়াতে এনভাইৰনমেণ্টেল এডুকেশ্যন, অৰ্থাৎ ছেকেণ্ড ইয়াৰত এই এনভাইৰনমেণ্টেল এডুকেশ্যনটোৰ মাৰ্কটো ইয়াতে আহি গ'ল, এই গ্ৰেড হিচাপে আহিছে ইয়াতে। আৰু আপোনালোকে এটা কথা মনত ৰাখিব, ছেকেণ্ড ইয়াৰত কোনো EVSৰ পৰীক্ষা দিব নালাগে, অথচ ছেকেণ্ড ইয়াৰৰ মাৰ্কশ্বিটত ইয়াতে গ্ৰেড আহিছে। এই গ্ৰেডটো ক'ৰ পৰা আহিল? এই গ্ৰেডটো আহিছে ফাৰ্ষ্ট ইয়াৰৰ যিটো EVS পৰীক্ষা দিছিল সেই EVSৰ পৰাই ইয়াতে গ্ৰেড প্ৰদান কৰা হৈছে, ইয়াতে গ্ৰেড দিয়া হৈছে। এতিয়া মাৰ্ক বেছি পালে A গ্ৰেড থাকিব, মাৰ্ক কম পালে অলপ কমি গ'লে B গ্ৰেড থাকিব, C গ্ৰেড থাকিব আৰু কেতিয়াবা F গ্ৰেডো থাকিব পাৰে। এতিয়া হয়তো আপোনালোকে ক'ব পাৰে F গ্ৰেড মানে কি? F গ্ৰেড মানে আপোনালোকে গমেই পায় ফেল, এইটো F মানে ফেল। এতিয়া EVSত ফেল কৰিলে সেই ষ্টুডেণ্টজনে ইয়াতে F গ্ৰেড লিখা থাকিলে সি কেনেকৈ পাছ কৰিব? গতিকে এই EVS ছাবজেক্টটো যদি কোনোবাই ফাৰ্ষ্ট ইয়াৰত ফেল কৰে সি ছেকেণ্ড ইয়াৰত অট'মেটিকেলি ফেল হৈ যাব, ছেকেণ্ড ইয়াৰত সি ফেল। গতিকে তোমালোকে ধুনীয়াকৈ EVSৰ কাৰণে প্ৰিপাৰেশ্যন লোৱা, এতিয়াও সময় আছে। মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত EVSৰ কেইটামান ভিডিঅ'ৰ লিংক দি দিম, সেইকেইটা চালেও আপোনালোকে পাছ কৰিব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ, আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি